আমাৰ সন্মানীয় সভাপতি ভূপেন বৰা ডাঙৰীয়া, আমাৰ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া নেতৃত্বত সন্মানীয় সাংসদ অৰূপ গগৈ ডাঙৰীয়া, আব্দুল খালেক ডাঙৰীয়া, প্ৰদ্যুত বৰদলৈ ডাঙৰীয়া, তেওঁলোকৰ শক্তিশালী অংশগ্ৰহণৰ জৰিয়তে ভাৰতজোৰো যাত্ৰাৰ কাৰ্যসূচী ধুবুৰীৰ পৰা ইতিমধ্যে আজি দানৱগিৰি অতিক্ৰম কৰিলে। কিন্তু এই সময়ছোৱাৰ মাজে মাজে যিদৰে আমি দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনতো আমি অংশগ্ৰহণ কৰিলোঁ, আমি আমাৰ পৰিকল্পনা অনুযায়ী আমি জিকিলোঁ, আৰু ৰাইজে আমাক যিখিনি মৰম আৰু সমৰ্থন দিলে যথেষ্ট উৎসাহিত। ঠিক আজি সেইকাৰণে প্ৰত্যেকটো আমি আমাৰ অন্যান্য সাংগঠনিক কামবিলাক আগবঢ়াই নিব লাগিব, কাৰণ কিছুদিনৰ পিছতে পঞ্চায়তৰ নিৰ্বাচন হ'ব, তাৰ পিছত আমাৰ যিহেতু লোকসভাৰ নিৰ্বাচন হ'ব, এই প্ৰস্তুতিবিলাক যাতে আমাৰ কোনো আঘাতগ্ৰস্ত নহয় সেইকাৰণে পৰ্যায়ক্ৰমে আমি আগবঢ়াই সন্মুখত বহি থকা বিভিন্ন ব্লক মণ্ডলৰ বুথৰ পৰা কংগ্ৰেছ দলৰ মুখ্য সেনাসকল ভগবান শ্রীকৃষ্ণ বিভিন্ন রূপত পৃথিবীর জনম লয়।